Hi guys, welcome back to my YouTube channel. কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আজিৰ ভিডিঅ'টো বহুতেই বেছি স্পেশাল হয় কাৰণ মই আগৰ ভিডিঅ'টোত আপোনালোকক কৈছিলোঁ যে আগন্তুক দিনত আমাৰ প্ৰডাক্টছখিনি আমাৰ যিখিনি ফাৰ্মিঙৰ প্ৰডিউচ হয় সেইখিনি আপোনালোকৰ ওচৰলৈ নিবলৈ চেষ্টা কৰিম আৰু তাৰে শুভাৰম্ভণি কৰিবলৈ লৈছোঁ ডেইৰী সেক্টৰটোৰ পৰা। আমাৰ গাখীৰটো ৰাতিপুৱা মঙলদৈলৈকে লৈ যোৱাৰ প্ল্যান কৰিছোঁ আৰু গাখীৰটো লৈ গৈ আপোনালোকৰ দুৱাৰদলিত ডোৰ টু ডোৰ ডেলিভাৰী কৰাৰ প্ল্যান কৰিছোঁ। গোটেই প্ৰসেসটো কেনেকুৱা হ'ব আৰু বিহুৰ পিছত কেনেকৈ ষ্টাৰ্ট দিম আজি ৰাতিপুৱাৰ পৰা এই যেটো মিল্কিংৰ প্ৰসেস হয় সেই প্ৰসেসটো আপোনালোকক এই ভিডিঅ'টোত দেখাম। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু সেকেন্ড পাৰ্টটোৰ ভিডিঅ'টোৰ আমি আগৰ ভিডিঅ'টোত আপোনালোকে যিখিনি কথা কমেন্টছত সাজেশনছ দিছিলে বা সুধিছিলে সেইখিনিও কিছু আনসাৰ কৰিব চেষ্টা কৰিম। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই বহুত বেছি উৎসাহী বহুত বেছি এক্সাইটমেন্ট মনত আছে যে আপোনালোকক মই আমাৰ গাখীৰটো এতিয়া ফাৰ্ষ্টতে মঙলদৈ টাউনলৈকে লৈ যাম। প্ল্যানটো এটো যে গোটেই মঙলদৈ টাউনতে আমি আমাৰ গাখীৰটো ডেলিভাৰ কৰিব পাৰোঁ। বৰ্তমানে মই আপোনালোকক পিছফালে আমাৰ গৰুৰ শেডটো আছে গৰুকেইজনীক দেখাওঁ কোনজনী গৰু গাখীৰ ৰাতিপুৱা কিমান গাখীৰ দি আছে আৰু আপোনালোকে যাতে গম পায় যে আপোনালোকে কোনজনী গৰু গাখীৰ খাইছে সেই এক্সপিৰিয়েন্সটো আপোনালোকক দিব চেষ্টা কৰিম। এতিয়া ভিতৰলৈকে যাম আৰু প্ৰত্যেকজনী গৰু দেখাম আৰু সিহঁতৰ কিমান ৰাতিপুৱা গাখীৰ আছে এই গোটেইখিনি কথা পাতিম। বলক ভিতৰলৈ। প্ৰথমে আমি এইজনী গাইৰ পৰা ষ্টাৰ্ট কৰোঁ। তাইৰ নামটো আমি শেৱালি থৈছোঁ। তাই এজনী জাৰ্সি আৰু সাহিৱাল ক্ৰছ হয়। তাই এবাৰ ফাৰ্ষ্ট পোৱালি দিছে। মই আগৰ ভিডিঅ'টো চাগে মেনশ্যন কৰিছিলোঁ। তাই ৰাতিপুৱা বৰ্তমান গাখীৰ 6-7 লিটাৰ এনেকুৱা আছে। তাই এবাৰ ফাৰ্ষ্ট পোৱালি দিছে আৰু তাইৰ আবেলি গাখীৰটো 4 লিটাৰ বা 5 লিটাৰ মান আছে আৰু তাইৰ পোৱালিটো আছে সেই তাতে। তো তাই এজনী নতুন গৰু হয় আৰু গাখীৰটো প্ৰথমতে কমে আহে অলপ বাট এতিয়া তাই লাহে লাহে গাখীৰটো আহি যাব। আজি এতিয়া তাইৰ বয়স পোৱালিটোৰ বয়স 20 দিন মান হৈছে এমাহ হোৱা নাই পোৱালিটোৰ বয়স আৰু এতিয়া বৰ্তমান তাই ৰাতিপুৱা মই প্ৰসেসটো দেখাম তাই ৰাতিপুৱা যেনেকৈ খিৰাই আছিলোঁ সেই ক্লিপছবোৰ মাজে মাজে মই সোমাই দিম আৰু আপোনালোকে চাই লওক তাই হেল্থটো আৰু দানা কি দিছোঁ সেইখিনি কথা মই ভিডিঅ'টো আগলৈকে কৈ যাম। তাইৰ নামটো হ'ল শেৱালি। নেক্সট গাইজনী আমাৰ হ'ল নন্দিনী। তাইৰ নামটো নন্দিনী থৈছোঁ। তাই এজনী সেম একে সাহিৱাল আৰু জাৰ্সি ক্ৰছ হয়। তাইৰ পোৱালি আমাৰ এইকেইজনী গাইৰ ভিতৰত এই বছৰত ফাৰ্ষ্ট দিছিলে। গাইজনী অলপমান মানে চঞ্চল বুলি ক'ম নে অলপমান ভয় কৰে নে ক'ম বাট তাই এটা বহুত সাংঘাতিক ট্ৰেড আছে সেইটো হ'ল তাই গাখীৰটো এনেকুৱা ধৰণৰকৈ ৰখাই দিয়ে যে যদি আমি পোৱালিটো তাইৰ ওচৰত নানো তেতিয়া তাই গাখীৰটো নিদিয়ে। তাইৰ পোৱালিটো এতিয়া বহুত ডাঙৰ হৈছে। মই তাতে দেখাইছিলোঁ আগতে পোৱালিটো আগৰ ভিডিঅ'টোত। তাইৰ গাখীৰ আমি এতিয়াতো তাইৰ গাখীৰ কমি গৈছে কাৰণ তাইৰ কিছু মাহ হৈ গ'ল। যোৱা বছৰ পোৱালি আছিলে। তাইৰ গাখীৰ ৰাতিপুৱা সেম 4-5-6 এনেকুৱা ভিতৰত আছে আৰু আবেলিও 3-4 ভিতৰত আছে। তো গাইজনী এনেকুৱা হৈ আছে হেল্থটো এনেকুৱা হৈ আছে চাই ল'ব পাৰে আৰু আমি এতিয়া যিহেতু মিল্কিং মেচিন ইউজ কৰি আছোঁ চ' হাতৰ একো ব্যৱহাৰ নহয় খিৰোৱা সময়খিনি। তো যিমান পাৰি বস্তুটো হাইজেনিকেলি গাখীৰটো আপোনালোকৰ ওচৰলৈ নিয়াৰ চেষ্টা চলাম। এইজনী হ'ল আমেৰিকান জাৰ্সি। তাইৰ নামটো আমি ববিতা থৈছোঁ। তাই এজনী বহুতে বেছি হাই ইল্ডিং গৰু হয় যাৰ ৰাতিপুৱা গাখীৰ মিনিমাম 10 লিটাৰ আৰু দিনটোত তাইৰ 17 লিটাৰমান গাখীৰ থাকে যেতিয়া তাই মানে নিজৰ বেষ্ট টাইমটোত থাকে পোৱালি দিয়াৰ পিছত। তাইৰ গাখীৰ আমাৰ গোটেই গোহালিৰ ভিতৰত হায়েষ্ট আছিলে। এতিয়া বৰ্তমান তাইৰ গাখীৰ কম আছে। ৰাতিপুৱা 7 লিটাৰমান গাখীৰ আছে আৰু যেতিয়া তাইৰ বেষ্ট টাইমটো আছিলে পোৱালি দিয়াৰ পিছত তেতিয়া তাইৰ গাখীৰ যোৱা বছৰ মানে তাই যিটো যোৱা বছৰৰ পোৱালি লেকটেশ্যনৰ পিৰিয়ডটো আছিলে সেইখিনি সময়ত তাই হায়েষ্ট গাখীৰ দিছিলে আৰু তাই এজনী আমেৰিকান জাৰ্সি হয়। মই আগতো ভিডিঅ'ত কৈছোঁ গাইজনী মানে কম্পেক্ট হয় বহুত ডাঙৰ গৰু নহয়। জাৰ্সি হয় কাৰণে অলপ সৰু হয়। হলষ্টাইন গৰুবোৰ আৰু ডাঙৰ হয়। মই দুজনী সেইফালে আছে দেখাম আৰু তাই মানে বিহেভিয়াৰটো তাইৰ খুব শান্ত হয়। এতিয়া তাইৰ কণ্ডিশ্যন ঠিকে আছে। তাই 4 মান্থছ প্ৰেগনেণ্ট হৈ আছে আৰু আমি হোপফুলি চাওঁ কেনেকুৱা কৰিব পাৰি। নেক্সট আমাৰ ডেইৰী ফেমিলিত যিজনী গৰু আছে তাই হৈছে ললিতা। তাইৰ নামটো ললিতা থৈছিলোঁ আৰু তাই এজনী জাৰ্সি হয়
আৰু তাইৰ গাখীৰ আছে এতিয়া বৰ্তমান ৰাতিপুৱা 8 লিটাৰৰ পৰা 10 লিটাৰ তাই 10 লিটাৰ সদায় আছিলে বাট এতিয়া অলপ কমি আহিছে কাৰণ প্ৰেগনেন্সি কনচিভ কৰাৰ পিছত এতিয়া আৰু কিছু মাহ আছে তাই পোৱালি দিবলৈ তাই এজনী কম্পেক্ট গৰু হয় আৰু মানে আমি যেতিয়া কাম কৰোঁ তেতিয়া দেখা পাওঁ মানে যেতিয়া গৰুজনী কম্পেক্ট হয় সৰু হয় সাইজত আৰু তেতিয়া মানে যেতিয়া খিৰাও সুবিধা বেছি হয় কম্পেয়াৰ্ড টু বহুত বেছি লাৰ্জ এনিমেলতকৈ ইন টাৰ্মছ অফ মানে দানা খোৱাৰ বা চম্ভালা গৰুজনী সাইজৰ এটা কথা থাকে খুব বেছি ভাল গৰু তলত এডাল মিল্ক ভেইন থাকে এডাল চাওক এটা ভেইন এডাল দেখা পাইছে বহুত মোটা ভেইন আছে মানে গাখীৰটো খুব বেছি আছে তাই বা কেপাচিটিটো এবিলিটিটো বহুত বেছি আছে গাখীৰ দিয়া সো এই গৰুজনী গাখীৰ আপোনালোকে খাব পাৰিব যদি আমি ডেলিভাৰ কৰিব পাৰোঁ যেনেকৈ প্লেন কৰিছোঁ আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে মানে মইতো নিমেই নিয়াটোতো ফৰ চিয়'ৰ কিন্তু আপোনালোকক মই দিব পাৰিম নে নাই সেইটো আপোনালোকে মোক বিচাৰিলে মই দিব পাৰিম আজিৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আপোনালোকে কমেণ্ট কৰিব যে লাগে বুলি আৰু তাৰপিছত ফাৰ্ডাৰ কণ্টেক্টটো মই কৰিম আপোনালোকৰ লগত হোৱাটছএপৰ যোগেদি যদি আপোনালোকে আমাৰ মঙলদৈ মানে নামখলাৰ পৰা আমাৰ গাঁৱৰ পৰা ডেৰমনৈ ৰোডেদি গৈ মঙলদৈলৈকে আছে আৰু মঙলদৈ টাউনত ক'ৰবাত থাকে বা মঙলদৈৰ ওচৰে পাজৰে ক'ৰবাত থাকে তেতিয়াহ'লে মোক এটা কমেণ্টত জনাই দিব মানে এটা কমেণ্ট কৰিব লাগে বুলি আৰু সেই লাগে ৱৰ্ডটোৰ পিছত ৰিপ্লাই কৰি মই আপোনালোকৰ লগত এড্ৰেছৰ লগে যোগাযোগ কৰিম এতিয়া আমি নেক্সট গৰুজনীলৈকে যাম নেক্সট আমাৰ তাত আছে ৰুক্মিণী তাই নামটো তাই এজনী পিয়'ৰ হলষ্টাইন হয় পিয়'ৰ বুলি কওঁতে মানে 100% পিয়'ৰটো আমাৰ ইয়াতে ছাৰ্ভাইভ কৰা দিগদাৰী হৈ যায় বাট তাই এজনী বহুত ভাল কোৱালিটি হলষ্টাইন গৰু হয় লাৰ্জ এনিমেল হয় বহুত বেছি ডাঙৰ তাই বহি আছে বৰ্তমান তাই থিয় হ'লে মই ক্লিপটোত দেখাম আৰু নহ'লে ছাইডত আৰু এজনী আছে তাই দেখা পালে আপোনাৰ চাইজটো গম পাব তাইৰো বহুত বেছি কেপাচিটি আছে গাখীৰৰ এতিয়া গাখীৰ কমি আহিছে কাৰণ পোৱালি দিয়া কিছু সময় হৈ গ'ল এতিয়া যেতিয়া কনচিভ কৰিছে নেক্সট পোৱালি দিয়াৰ পিছত আমি গম পাম বাট তাইৰো ৰাতিপুৱা 10ৰ পৰা 12 লিটাৰ এক টাইমত গাখীৰ দিয়া কেপাচিটি আছে বৰ্তমান তাই গাখীৰ 7 লিটাৰমান আছে ৰাতিপুৱা 7, 8, 6 এইখিনিৰ ভিতৰত থাকে আৰু ইভিনিঙো তেনেকৈ 5 লিটাৰলৈকে গাখীৰ 5-6 লিটাৰলৈকে থাকে তো এইজনী গৰু চাইলক কণ্ডিশ্যনটো আমি ইহঁতক বৰ্তমান সংযুক্তা যিটো ফিড হয় মঙলদৈত যিখিনি মানুহ মঙলদৈ ফাৰ্মাৰ আছে তেওঁলোকে গম পাব সেই সংযুক্তা ফিডটো দি আছোঁ আৰু যিমান পাৰি আমি যিটো গোহালিটো আছে সেইটো হাইজিনিকভাৱে ৰাখিব চেষ্টা কৰিছোঁ চাফা কৰি ৰাতিপুৱা সিহঁতক দানা পানীটো দিয়াৰ আগতে চাফা কৰি লৈ মিল্কিং কৰাৰ আগতে সেই প্ৰচেছটো মই ক্লিপত দেখাই দিম কেনেকৈ আমি কৰিছোঁ যিহেতু এতিয়া হাতৰ ব্যৱহাৰ একদমেই কৰা নাই মিল্কিং মেচিন দি ইউজ কৰিছোঁ যিমান পাৰি বস্তুটো মানুহৰ কম এয়া হোৱাকৈ মিল্কিংটো কৰি হাইজিনিকেলি আপোনালোকৰ ওচৰলৈ নিয়াৰ চেষ্টা কৰিম তাই ৰুক্মিণী নামটো মই কৈ দিলোঁ আৰু গাইজনী হেল্থটো চাই লওক তাই অলপমান মানে মুডি হয় তাই যদি আপুনি আজি খিৰাইছে হাতেদি আৰু যদি 3-4 দিন পিছত আপুনি মানে হাতেদি হেবিট কৰাইছে তেতিয়া মানে মেচিন লগালে তাই অলপ বেয়া পায় আকৌ যদি মেচিন লগাই থাকে তেতিয়া হাতেদি খিৰালে বেয়া পায় তো অলপমান আমি তাইক মৰমেৰে খিৰাব লাগে আৰু এতিয়া আমি মেচিনে ইউজ কৰি আছোঁ তো এতিয়া তাইৰ প্ৰব্লেম দিয়া নাই নেক্সট আমাৰ যিজনী গাই আছে তাই হ'ল তাইৰ নামটো হৈছে ৰাধা আৰু তাইৰো এজনী হলষ্টাইন গৰু হয় ৰাধা আৰু ৰুক্মিণীৰ মাজত বিহেভিয়াৰৰ বহুত এটা ডিফাৰেঞ্চ আছে তাই যিমানে বেছি গৰম মানে তাই যিমান খং উঠে কম্পেয়াৰ্ড টু মানে তাইলৈকে সিমানে বেছি ঠাণ্ডা তাইৰ নামটো ৰাধা হয় তাইৰো গাখীৰ এতিয়া ৰাতিপুৱা 8 লিটাৰ আছে আৰু আবেলিও সেনেকুৱা 5-6 লিটাৰ ধৰণৰ গাখীৰ আবেলি থাকে তাইৰো বহুত বেছি কেপাচিটি আছে গাখীৰ দিয়াৰ কাৰণ বাহাখন চাওক আৰু মিল্ক ভেইনডাল মই দেখাইছিলোঁ আগৰ গৰুজনীক ইফালে আছে মিল্ক ভেইনডাল তাই এনেকৈ আহিছে আমি এই গোটেইকেইজনী গৰু গাখীৰটো আগলৈ আপোনালোকৰ ওচৰলৈ নিয়া প্লেন কৰিছোঁ প্ৰথমতে মঙলদৈলৈকে আমি লৈ যাম মই 2021তো মই মঙলদৈত এনেকৈ ডেলিভাৰ কৰিছিলোঁ আৰু মই আপোনালোকৰ দৰ্জাৰ মুখত মানে ড'ৰ টু ড'ৰ ডেলিভাৰী কৰাৰ ইচ্ছা তো বস্তুটো মই এক্সিকিউট তেনেকৈ কৰিম বুলি ভাবিছোঁ আৰু গৰুকেইজনী মই গোটেইকেইজনী গৰু দেখালোঁ সিহঁতৰ গাখীৰটো কেনেকৈ খিৰাইছোঁ সেই তাৰ ক্লিপছবিলাকো মই লগাই দিম আৰু এইফালে আমাৰ পোৱালিখিনি আছে মই আগৰ ভিডিঅ'টোত দেখাইছিলোঁ এইজনী পোৱালি তাইও হলষ্টাইন হয় ফিমেল হয় ইয়াতে আমাৰ গোটেইকেইজনী ফিমেল আছে 2টা মেল আছে এই ললিতাৰ পোৱালিটো মই আগত যিজনী গাই দেখাইছিলোঁ আৰু এইফালে এটা পোৱালি আছে মেল বাকীকেইজনী ফিমেল তো এই গৰুখিনিৰ বিষয়ে এইখিনিয়ে আছিলে ইহঁতক আমি এতিয়া ফিড কি দি আছোঁ সেই ফিডটো মই এবাৰ দেখাই দিওঁ ওচৰৰ পৰা আৰু ফিড সিহঁতক আমি কনচেনট্ৰেট ফিডটো দি আছোঁ আৰু লগত আমি বিয়াৰ ৱেষ্টটো দি আছোঁ বিয়াৰ ৱেষ্টৰ কথা সুধিছিলে মানুহে বিয়াৰ ৱেষ্টৰ বিষয়ে মই ছেকেণ্ড পাৰ্টটোত আজি ভিডিঅ'ত অলপমান কৈ দিম লগতে আমি খেৰ আৰু আমাৰ যিটো নেপিয়াৰ ঘাঁহ আছে সেই নেপিয়াৰ ঘাঁহটো সিহঁতক খুৱাই আছোঁ দিনত 2বাৰ কৰি ৰাতিপুৱা এবাৰ ফিড খায় আৰু আকৌ এতিয়া 2টা বজাত 2টাৰ পৰা 3টাৰ ভিতৰত ফিড খায় আমি সিহঁতক 4টা বজাত খিৰাম আবেলি সময়টো আৰু 5টাত 1 ঘণ্টাৰ ভিতৰত মিল্কিংটো কমপ্লিট হৈ যায় এতিয়া আমি
মই দেখাব ওলাইছোঁ আপোনালোকক যে আমি সিহঁতক গৰুকেইজনী কি দানা দি আছোঁ। এইটো হৈছে সংযুক্তা ফিড, যিটো মঙলদৈৰ এটা কোম্পানী হয়, সংযুক্তা ফিড মিল। সিহঁতৰ এইটো ফিড হয়, কনচেনট্ৰেট ফিডটো আমি গাইকেইজনীক এইটো দি আছোঁ। লগত আমি বিয়াৰ ৱেষ্ট দি আছোঁ। এইটো বিয়াৰ ৱেষ্ট হয়। বিয়াৰ ৱেষ্টটো স্পেন গ্ৰেইন বুলি আপোনালোকে যদি গুগল কৰে ইয়াৰ নিউট্ৰিচনেল বস্তুটো গম পাব। আৰু লগতে মোৰ এটা পুৰণা ভিডিঅ'ৰ লিংকটো মই এৰি দিম, তাতেও মই বহুত ভালকৈ Q&A ভিডিঅ' এটা কৰিছিলোঁ, তাতে মই বুজাই দিছিলোঁ ইয়াৰ নিউট্ৰিচনেল বেনিফিটছবোৰ। ইয়াৰ লগে লগে আমি ইয়াতে এইটো যিটো মিনাৰেল মিক্সচাৰ আছে মেনকাইণ্ড কোম্পানীৰ, এইটো দি আছোঁ। দানা দিয়া প্ৰচেছটো মই দেখাই দিম। আমি ৰাতিপুৱা মই ক্লিপ লৈছিলোঁ আৰু এতিয়াও দানা দিয়া আকৌ টাইম হৈ গৈছে। চ' মিনাৰেল মিক্সচাৰ, কনচেনট্ৰেট ফিডটো এই দুটা মিক্সচাৰ, মানে যিটো দানাটো আছে মেইন কমাৰ্চিয়েল ফিডটো, সেইটোৰ লগত বিয়াৰ ৱেষ্টটো মিক্স কৰি পেলাই আমি দি আছোঁ। লগতে এইফালে আমাৰ নেপিয়াৰ আছে, এইখিনি বস্তু আমি দি আছোঁ আৰু খেৰ আছে। চ' যিটো গাই এজনী কমপ্লিট মিলটো হয়, মানে যিটো সিহঁতৰ খাদ্যৰ যিটো ষ্ট্ৰাকচাৰটো, মানে গ্ৰীণ ফডাৰ, কনচেনট্ৰেট ফিড আৰু তোমাৰ মিনাৰেল মিক্সচাৰ, এইখিনি বস্তু থাকে। চ' ইয়াৰ ভিতৰত আমি আৰু ড্ৰাই কাৰণে আমি এইটো খেৰটো দি আছোঁ। চ' খেৰটো থাকে, তাৰ লগত আমাৰ নেপিয়াৰটো আছে। এইখিনি বস্তু আছিলে ইমান গাখীৰ দিবলৈ গৰুকেইজনীক ভাল নিউট্ৰিশ্যনটো দিয়া দৰকাৰ, সেইখিনি বস্তু চেষ্টা কৰিছোঁ। আৰু আপোনালোকে গাইকেইজনীৰ হেল্থটো দেখাই পাইছে কেনেকুৱা হৈ আছে। হাই yielডing যিখিনি জীৱ জন্তু থাকে, মানে গৰু থাকে বা বেলেগ আৰু যিবোৰ আছে যেনে আপোনাৰ বাফেলো, মানে মহটো, সিহঁতক মানে আল্টিমেটলিটো গৰুটোৱে বেছিকৈ হয়, তো সিহঁতক কি লাগে মিনাৰেল মিক্সচাৰটো খুবেই দৰকাৰী। এইখিনি বস্তু আমি সিহঁতক দি আছোঁ। আৰু ইয়াৰ পিছত আমি এতিয়া কথা পাতিব ওলাইছোঁ যে আমি গাখীৰটো কেনেকৈ লৈ যাম। চ' প্ৰচেছটো খুব চিম্পল হ'ব। ৰাতিপুৱা আমি 7টা বজাত মিল্কিংটো কৰোঁ। 7টা বজাত মিল্কিং কৰাৰ পিছত 1 ঘণ্টাৰ ভিতৰত মিল্কিংটো কমপ্লিট হয়। আমি তাৰপিছত গাখীৰখিনি চিল পেক কৰিম, মানে ফ্ৰেছ ফাৰ্ম মিল্কটো যে ওলাই মেজাৰ হ'ব। মেজাৰ হোৱাৰ পিছত 500 লিটাৰ্ছৰ পেকেটত, মানে আধা লিটাৰৰ পেকেটবোৰ বনাম আৰু সেই পেকেটবোৰ আইচ কোল্ড ষ্ট'ৰেজত আপোনালোকৰ ওচৰলৈকে লৈ যাম। আমাৰ ইয়াৰ পৰা মঙলদৈলৈকে আমাৰ আধা ঘণ্টা 40 মিনিট সময় লাগিব গৈ পাওঁতে, আৰু তাৰপিছত আমি গোটেই মানে ডেলিভাৰ কৰিব চেষ্টা কৰিম। যদি আপোনালোকে বিচাৰিছে যে আপোনালোককো মই গাখীৰটো দিব পাৰোঁ, আপোনালোকৰ ওচৰলৈকে আমাৰ ফাৰ্মৰ প্ৰডিউচটো নিব পাৰোঁ, তেতিয়াহ'লে মোক কমেণ্টত লাগে বুলি এটা কমেণ্ট কৰি দিব। মই তাৰ আগলৈকে তাৰ পিছৰখিনি যিখিনি কথা আছে সেইখিনি মই আপোনালোকৰ লগত যোগাযোগ কৰিম হোৱাটছএপৰ যোগেৰে। আৰু ইয়াৰ লগতে আমাৰ তাত পনীৰ আৰু দৈ বৰ্তমান এভেইলেবল থাকিব, আৰু যদি ডিমাণ্ড আহে তেতিয়া আমি ক্ৰীমটো কৰি দিম। এইখিনিয়ে আছিলে প্ৰাইচিংটো পাৰ লিটাৰ 60 ৰুপিজ, আৰু যিটো আধা লিটাৰ হ'ব সেইটো 30 ৰুপিজ হ'ব। এই প্ৰাইচিংটো মই বিশেষ বদলাব নোৱাৰোঁ, কাৰণ তাতে বহুতো মানুহে অলৰেডি দি আছে, আপোনালোকক দি আছে, আৰু সেই প্ৰাইচিংটো এটা ডিচাইড কৰা আছে, ফিক্স প্ৰাইচ এটা যে ইমানখিনিতে চবে বিক্ৰী কৰিব লাগিব। ত' প্ৰাইচিংটোত মই একো বিশেষ বদলাব পৰা নাই, বাট ফৰ চিয়'ৰ মই কিবা কিবি ফ্ৰী তাতে আপোনালোকক চেম্পলবোৰ দিম, যেনে পনীৰৰ চেম্পল হওক বা দৈ অলপ দিম, যাতে আপোনালোকে গম পায় যে কেনেকুৱা ধৰণৰ কি প্ৰডাক্ট আপোনালোকে পাব আৰু কেনেকুৱা ধৰণৰ কোৱালিটি পাইছে। ভিডিঅ'টোৰ মেইন মটিভটো এইটোৱে আছিলে যে আপোনালোকে গম পায় যে আপোনালোকে যিটো গাখীৰ লৈ আছে সেইটো ক'ৰ পৰা আহিছে, কোনখন ফাৰ্মৰ পৰা আহিছে, গৰুকেইজনী কি জাতৰ গৰু হয়, আৰু সিহঁতক আমি কি খাদ্য দিছোঁ। এইটোৱে মোৰ মানে মেইন ইয়াতো হয় যে আপোনালোকে গম পাইছে যে গাখীৰটো কি আহিছে, আৰু এটা পিয়ৰিটি গেৰেণ্টি আমাৰ ফাৰ্মত আছে। আৰু এইখিনিয়ে আছিলে, পিছফালে এইবিলাক গ্ৰীণ ফডাৰটো অনা হৈ গ'ল। এতিয়া আজিৰ ভিডিঅ'টোত আৰু প্ৰচেছটো দেখাব নোৱাৰোঁ যে পেকিংটো কেনেকৈ কৰিম, ৰিল ফৰ্মত সেইখিনি বস্তু দেখাই দিম, বা ভিডিঅ' কৰিব পাৰিলে ভিডিঅ' ফৰ্মত দেখাই দিম। 15 তাৰিখৰ পিছত এই বস্তুটো আমাৰ ষ্টাৰ্ট হ'ব। প্ৰথমতে আমাৰ মঙলদৈখনলৈকে আমি যাম, ওচৰত টাউন। যদি আপোনালোকে মঙলদৈলৈকে যোৱা ৰাস্তাত আমাৰ আছে নামখলা, ডিষ্ট্ৰিক্ট দৰঙৰ নামখলাৰ পৰা মঙলদৈলৈকে যাওঁতে ডেৰমনৈ হৈ যিটো ৰোড আছে, তাৰ মাজত যদি আপোনালোকে থাকে আৰু আপোনালোকৰ যদি গাখীৰটো লাগে তেতিয়াহ'লে মোক কমেণ্টত জনাব, আৰু চাওঁ তাৰপিছত কেনেকুৱা হয়। যদি আপোনালোকে আশীৰ্বাদ কৰে ভাল হ'ব বুলি আশা কৰিছোঁ। আৰু এইখিনিয়ে আজি ভিডিঅ'টোৰ ফাৰ্ষ্ট পাৰ্টটোত আছিলে। এতিয়া আমি বলক ছেকেণ্ড পাৰ্টটোত কথা পাতোঁ কিছু। যোৱাটো ভিডিঅ'ত আপোনালোকে বহুত মৰম দিছে, আৰু এতিয়া আজি ভিডিঅ'টোত আপোনালোকে যিখিনি কথা সুধিছিলে 2-4টা কমেণ্ট মই আনচাৰ কৰিব বুলি ভাবিছোঁ। এটা বহুত গুৰুত্বপূৰ্ণ কমেণ্ট মই পিন কৰি দিছোঁ। তেওঁ মোক সুধিছে যে কুকুৰৰ যিটো কামোৰা প্ৰব্লেমটো ছাগলীক, সেইটো প্ৰত্যেক অঞ্চলতে আছে, আৰু কুকুৰে কামুৰিলে ছাগলী মৰে বুলি তেওঁ কৈছে। চ' এইটো কাৰণে আমি কি মানে ব্যৱহাৰ কৰিছোঁ, কেনেকৈ ট্ৰিটমেণ্ট লৈছোঁ, বা কেনেকৈ মানে ভাল কৰিছোঁ আমাৰ ছাগলীখিনি, সেইটো বিষয়ে সুধিছে। যদি আমি কিবা কৰিছোঁ, কেনেকৈ কৰিছোঁ। চ' আমাৰ 3টা চিনেৰিঅ' লৈ লওঁ, 4টা চিনেৰিঅ' লৈ লওঁ। আমাৰ ঘৰৰ 3টা ছাগলী কামুৰিছে এতিয়ালৈকে, আৰু ছাইডৰ এঘৰ মানুহৰ মই কৈছিলোঁ আইতা এজনী ছাগলী এটা কামুৰি ছাগলীটো মাৰি দিছে। এতিয়া আমাৰ যিকেইটা ছাগলী কামুৰিছে, আমাৰ
এই ছাগলী যেটো মটা বিটেলটো আছে এটুকু কামুৰিছিলে আৰু লগে লগে আৰু এজনী ছাগলী আছে চিৰহি ক্ৰছ তাইকো কামুৰিছিলে ফাৰ্ষ্ট তাইক কামুৰিছিলে আৰু ইয়াক কামুৰিছিলে আৰু তাৰ পিছত এজনী ৰিসেন্ট আজি সপ্তাহ আগতে এজনী বগা ছাগলী মাইকী কামুৰিছিলে এই তিনটা কেছত প্ৰথম ছাগলীজনী যেতিয়া কামুৰিছে তেতিয়া আমি একদমে নাজানো যে ছাগলী যেনে কামুৰি দিব পাৰে ঘপককে বাহিৰত কুকুৰে এনেকৈ সেইটো কথা নাজানিছিলো মানে তো সেইদিনাখনে ফাৰ্ষ্ট কামুৰিলে ছাগলী কামুৰোতে ছাগলীজনী কামুৰাৰ পিছত তাইক মানে ডিপেন্ড কৰে যে আপোনাৰ ছাগলীজনী কিমান কামুৰিছে যদি আপুনি কামুৰি থকা অৱস্থাত মানে কামুৰিব লওঁতে পাই যায় তেতিয়া হলে মানে ছাগলীজনী আপুনি বচাব পাৰিব ছাগলীজনী কামুৰাৰ পিছতে লগে লগে আনি মানে আপোনাৰ টিটি বেজিটো আৰু এন্টি ৰেবিছ যেটো ভ্যাকচিন আছে সেই ভ্যাকচিনটো লগে লগে মাৰি দিব এই ভ্যাকচিনটো যেটো এন্টি ৰেবিছ ভ্যাকচিনটো আছে এটো আপুনি 0 ডেজত আৰু 3 ডেজত আৰু আকৌ মানে 4টা মান ডোজ থাকে 0 3 আৰু মোস্ট লাইকলি 7 বা 10 ডেজত এটা থাকে সো এখিনি বেজি মাৰি দিব আৰু লগতে যদি ঘাটো বেছি হৈছে তেতিয়া হলে আপোনালোকে এন্টিবায়োটিক মাৰিব পাৰে টিটি বেজি আৰু ৰেবিছৰ ইনজেকশনটো আৰু এন্টিবায়োটিক এখিনি বস্তু চলাব লাগিব এতিয়া ইয়াৰ ক্ষেত্ৰত কি হৈছিল ইয়াক বেছি কামুৰিব পৰা নাছিল যেজনী আগৰ চিৰহি ক্ৰছ জনী আছিল তাইক বেছি কামুৰি দিছিল আৰু তাই মানে মোটামুটি তেতিয়া আমিও নতুন মানে কামুৰা বস্তুটো আমাৰ লগতো প্ৰথম হৈছে তাই কমেও 20 দিন সময় তাই মানে বহি ছাগলীজনী বহি আছে মানে আৰু তাই পোৱালিটো সৰু তেতিয়া পোৱালিটো সৰু কাৰণে তাই মানে গাখীৰ খুৱাব পৰা নাই পোৱালিটো আৰু ছাগলীজনী এনেকুৱা লাগিছিল যে ছাগলীটো এইটো বিহুৰ কথা এইটো বিহুৰ মাঘ বিহুৰ কথা কামুৰিছিল আৰু তাই তেতিয়া মানে উঠিবই পৰা নাই ছাগলীজনী টিটি বেজিটো আমি দিয়া নাছিলো তেতিয়া আমি ৰেবিছৰ ইনজেকশনটো দিছিলো অকল সো এনেকুৱা এটা সময় আহিছিল যেতিয়া মানে 15 দিন মান ভাবিছিলো যে ছাগলীজনী নহব আৰু ছাগলীজনী মানে এনেই বেছি দিব লাগিব এনেকে তাই আৰু ঠিক নহব কাৰণ ঘাটো মানে শুকাই নাহে যেটো মানে ছাগলীৰ যেটো কুকুৰে যেটো কামুৰাৰ মানে এয়া আছে ইন্টেন্সিটিটো আছে কিমান বেছিকে কামুৰিছে হেতু মানে এটা ডাঙৰ ফেক্টৰ ছাগলীজনী আপোনাৰ বাচিব নে ভাল হ'ব নে কি হ'ব যদি কামুৰটো দিয়াৰ লগে লগে আপোনালোকে ট্ৰিটমেন্টটো কৰে তেতিয়া ছাগলীখিনি আমাৰ বাচি গৈছে এটু ঠিকে আছে সেম এখিনি বস্তু দিছো তিনটাই বস্তু দিছো যেটো টিটি বেজিটো আছে ৰেবিছৰ বেজিটো আছে আৰু এন্টিবায়োটিক চলাব পাৰে 4 ডেজৰ কাৰণে কন্টিনিউয়াস এন্টিবায়োটিক 0.5 বা 1 mg আপোনালোকে দিব পাৰে মই পাহৰি গৈছো নামটো মই স্ক্ৰিনত দেখাই দিছো এইগিটা বস্তু আমি চলাইছো আৰু ভিটামিন বা ধৰণৰ বেজি দিছো যাতে জোৰ পাওক কাৰণ মানে বিষৰ কাৰণে হতে খাব ইচ্ছা নকৰে তো এখিনি বস্তু দিছো আৰু ঘৰুৱা একো উপায় তাতে আমি ব্যৱহাৰ কৰা নাই এখিনি ইনজেকশনত আমাৰ ছাগলীটা ভাল হৈ গৈছে আৰু এজনী ছাগলী যদি মৰি গল তাইক মানে তেওঁলোকে গম নাপালে অলৰেডি কুকুৰে কামুৰি মানে ভৰিতে কামুৰে কিন্তু সদায় কামুৰটো মানে পিছৰ ভৰিখনত দিয়ে তো নিশ্চয় খুব বেছি বিষ হয় আৰু খুব টানে হিয়তে কুকুৰগিটাই মানে একেলগে এটা কুকুৰ নহয় 3-4টা কুকুৰে কামুৰে কামুৰাৰ লগে লগে মানে ছাগলীজনী মৰি যায় সো এখিনি আসলে যদি মানে ট্ৰিটমেন্টটো সময়ত পৰি যায় তেতিয়া হলে ছাগলীজনী বাচি যাব আপোনালোকে বহুতে মোক গাহৰিটো কিয় বন্ধ কৰিছো গাহৰিটো কিহৰ কাৰণে কৰি থাকা নাই এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ সুধিছে কমেন্টত মই ভিডিওটোত কৈছিলো যে গাহৰিটো বৰ্তমান আমি ষ্টাৰ্ট কৰিব পৰা নাই কাৰণ যথেষ্ট ছাগলী এতিয়া হৈছে আৰু ছাগলীখিনি মেইনটেইন কৰা বা গৰু মেইনটেইন কৰা বা মুৰ্গী ষ্টাৰ্ট কৰিছো হাঁহ কৰিছো গুটেবোৰ মেইনটেইন কৰা টান হৈ যায় তাৰ লগে লগে গাহৰি মাৰ্কেটখনো খুব আনপ্ৰেডিক্টেবল হৈ আছে অসমত বা নৰ্থ ইষ্টত বেমাৰটোৰ কাৰণে এতিয়া বৰ্তমান মাৰ্কেট ভাল কিন্তু আমি ষ্টাৰ্ট কৰিব পৰা নাই কাৰণ সেই কাৰেক্ট টাইমটো বা সেই মানে মানুহ দি মিলাব পৰা নাই সো কিন্তু প্ল্যানটো একদমে আছে চাও মেবি এই বছৰত আমি গাহৰিটো আকৌ ষ্টাৰ্ট দিম আপোনালোকে মোক গাহৰি ভিডিওখিনি চাইছিলে মোৰ সিৰিজটো চাইছিলে সেইকাৰণে বহুতে মেবি ক'বাত কানেক্ট কৰিব পাৰিছে সেইকাৰণে কৈছে যে মই এজনে কৈছে যে তেওঁ এজন গাহৰি পালক আৰু তেওঁ মানে বেয়া লাগিছে দেখি যে আমি গাহৰিটো কৰিব পৰা নাই বা কৰা নাই এতিয়া কোনবাই গাহৰি পোৱালিৰ কথা সুধিছে বৰ্তমান গাহৰি পোৱালিটো নাই কাৰণ গাহৰিয়ে নাই কিন্তু কামিং ডেজত গাহৰি আকৌ সোমাম আৰু তেতিয়া গাহৰি ভিডিও আকৌ আপোনালোকে পাব আৰু কেনেকৈ আমি কৰিছিলো গুটেই এটা ৰিষ্টাৰ্ট হয় মনৰ ভিতৰত খুব এটা আশা আছে ইমান দিনৰ পিছত যদি কৰো আকৌ তেতিয়া হলে নিশ্চয় ভাল হ'ব দেখাম গুটেবোৰ বস্তু এতিয়া আজি ভিডিওটো এখিনিয়ে আছিল আজি বহুতো কথা পাতিছো মেইন ফোকাসটো আছিল ডেইৰীটো আৰু কামিং ডেজত আমি গাখীৰটো আমাৰ গাখীৰ পনীৰ দৈ এখিনি বস্তু আমাৰ মংগলদৈলৈকে ডোৰ টু ডোৰ ডেলিভাৰী হ'ব আপোনাৰ ঘৰৰ দুৱাৰ দলিত গাখীৰটো আমি লৈ যাম আৰু চেষ্টা কৰিম যে বেষ্ট অফ দা বেষ্ট প্ৰডাক্টটো দিব পাৰো আৰু আমাৰ ব্ৰেন্ডিংটো তাতে অলপ থাকিব গম পাব আৰু প্ৰসেস বৰ্তমান নকৰো বৰ্তমান ৰ মিল্কটো ফ্ৰেছ মিল্কটো খিৰাই এটো ভালদৰে মানে কোল্ড ষ্টৰেজত হাইজেনিকলি পেক কৰি মংগলদৈলৈকে লৈ যাম আৰু সেই প্ৰসেসটো মই ভিডিওটো দেখাম যেতিয়া ষ্টাৰ্ট দিও আৰু বাকিখিনি মই কথা অলৰেডি কৈ দিছো আশা কৰিছো ভিডিও চাই ভাল পাইছে যদি ভাল পাইছে তেতিয়াহলে লাইক কৰিব নাপাহৰিব সাবস্ক্ৰাইব কৰি দিব চেনেলটো যদি প্ৰথমবাৰ চাই আছে আৰু দুই এজনৰ লগত শ্বেয়াৰ কৰি দিব এখিনিয়ে কৈ ভিডিওটো ইয়াতে এণ্ড কৰিছো Just